নমস্কার, মই আজি ভেদাইলতাৰ পকৰা বনাই আপোনালোকক দেখুৱাম। মই ভেদাইলতা পাতখিনি ভালকৈ বাছি পেলাই ধুই পেলাই বাটি লৈছোঁ শিলপাতাত। আপোনালোকে মিক্সাৰত কৰিব পাৰে। ভেদাইলতাৰ পাতখিনিত মই বটা পাতখিনি অলপ নিমখ দিলোঁ, অলপ হালধি, অলপ শুকান জ্বালাবাটা, কালি জিৰা দিছোঁ মই অলপখিনি, চাউলৰ গুড়ি, বেচন দিছোঁ লগতে। এতিয়া মই ভালকৈ মাখি ল'ম। ভেদাইলতাৰ পকৰা খালে পেটৰ কাৰণে বৰ ভাল, গৰমৰ দিন। ভেদাইলতাৰ পাতৰ পকৰা বনাই খালে বৰ ভাল লাগে। আপোনালোকে পাতখিনি বাটি জলো খাব পাৰে, পেটৰ কাৰণে বৰ ভাল, স্বাস্থ্যৰ কাৰণে ভাল, হজম শক্তি বঢ়ায়। মই এতিয়া অলপ অলপকৈ পকৰাখিনি ভাজি আছোঁ। অতি সহজতে পকোড়াটা বনাব পাৰি। বেলেগ বস্তু আৰু একো নালাগে। দেখিবলৈ পকোড়াবিলাক কলা হয়, কিন্তু খাবলৈ টেষ্টি, সোৱাদ লাগে। আমি মাজে মাজে বনাই খাওঁ, গৰম ভাতৰ লগত ভাল লাগে। এয়া ভাজি আছোঁ, হৈ গ'ল, মচমচা কৰকৰা হৈ গৈছে। এনেকৈ আপোনালোকে ভেদাইলতাৰ পাতৰ পকৰা বনাই খাব মন নিচিনাকেই। মোৰ ভিডিঅ'টো চাই কিনে আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্লিজ শ্বেয়াৰ কৰিব বেলেগক, লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।